সাপোজ আপনার বাড়ির কোণাত ফেলা দিলেও কিছু সারার কারণে বড়িয়া একটা কিউনি সৃষ্টি হয়। सेमी हाइड्रोलिक सिस्टम है दाई साइज अपना जी अपना दाई स्क्वेयर अपना एक्सपोर्ट क्वालिटी है जी राउंड शेप डोमेस्टिक फर्स्ट क्वालिटी मैं ब्लेडर जूता क्वालिटी थके ब्लेड ब्लेडा सिलिंडार मिनिमाम 2500 पर डे प्रोडक्शन बाकी कम्प्लीटली हवा ना मेसिन खी और इतना बाकी आज इलेक्ट्रनिक आइटेम ऊपर लगो बना दिया पियर एंटरप्राइज कन्टेक्ट नम्बर दिया जीजन कस्टमार जो रिकुवरमेंट कर रिकुवरमेंट मते आम दाई तो अर्डर दिया है यार प्लेट तो के मेनुफेक्चर कर तो मोर एक बस पुराना ठिकना है तो इनखिन मोर घर खुद कमप्लीट नोर कारण मैं भाई खबर पर ना तर मोर बहुत मेटेरियल बस बेहतर हो जाए इफाले फांगास लगे कमको तो इनखिन सजत मैं भाई जूता एट पाती मैं चार इंच पाती सजे एक राउंडर बनाब पार तो इसको कैनक वाश कर मैं ब्राश लैसो बढ़िया के वाश कर पानी तो टेंट एकदम व्यवहार कर वाश हो गल धुते मैं एक इनके मसरा दिले मैं भांग ना इतना मैं प्लेटर फिनीशिंग बढ़िया तर कारण अलग समय पानी दूर रख लगे धोर पीछे धरल इतना 15 मिनट मान मैं प्रसेस तो शुकाल मैं इतना अलग स्टोर मैं प्रेसार लगे मैं खुला
পাওয়ার পেনে বা যদি মানে শুটিং করি সেইখিনি মানে সম্পূর্ণ হবে মানে সেবা সেইখিনিতে ওলাই থাকবে আর সেইখিনি কি লাগবে সেইখিনি মানে রেডি এই হাইড্রোলিক সাপ্লাইয়ের ইলেকট্রিক নাম তার কারণে ম্যানুয়ালত করলে হয়তো ভাল হয় মেচিনটোৰ বিষয়ে জানিব বিচাৰে বা প্লেট মেনুফেকচাৰৰ বিষয়ে জানিব বিচাৰে আহিব পাৰে ভিজিট কৰিব পাৰে কিন্তু কেতিয়াবা ফোন কৰিলে হয়তো মই ফোন নাপাব পাৰে বা ৰিচিভ কৰিব নাপাব পাৰোঁ গোটেই ফালে ফালে বিজি থাকোঁ গতিকে এটা সময় লৈ পেলাই মই ফোন কৰিব আহিব আহিলে এড্ৰেছটো হ'ল আমাৰ বেলপাৰা পাৰ্ট ওৱান গোৱালপাৰা আছাম দুধনৈ সমষ্টি হয় আমাৰ কৃষ্ণাই হৈ আহিব লাগে কৃষ্ণাই চাৰিআলি হৈ কৃষ্ণাই চাৰিআলিৰ পৰা আহি পেলাই মোৰ ইয়াৰ মেনুফেকচাৰকে 17 কিলোমিটাৰ কমপ্লিটলি হয় হাইৱেৰ পৰা ইয়াত ৰাস্তাত যিকোনো মানুহ খুজিব পাৰে প্লেট বনোৱা ফেক্টৰীটো পথ বনাই দিব সেই হিচাপে আহি ভিজিট কৰিব পাৰে লাষ্টলি ট্ৰেইনিং যদি ল'ব বিচাৰা ইয়াৰ প্ৰচেছ ট্ৰেইনিং
ফিনিশিং ম্যানুফেকচারৰ কাৰণে সেই আইডিয়াটো ল'বৰ কাৰণে নিজে আহি গোটেইখিনি শিকাৰ পিছত আমি তিনিদিনীয়া যদি থাকে তিনিদিনীয়া আমি বিনামূল্যত ফ্ৰী কৰি দিয়া হ'ব প্লাছ ইয়াত থকা আৰু খোৱা সুবিধাও আমি কৰি দিওঁ আমি যিখিনি খাওঁ সেইটোৱেই খাব পাৰোঁ পাৰিব পাৰোঁ ইয়াৰ লগতে আমি তেওঁক এটা ট্ৰেইনিং চাৰ্টিফিকেট প্ৰভাইড দিয়া হয় এইটো ফ্ৰীলি তেওঁক কাম এইটো কামৰ কাৰণে উপযোগী হয় সম্পূৰ্ণ তেওঁৰ কেৰেক্টাৰ ভাল আৰু ইয়াৰ তেওঁৰ কাম কাজ ভাল হৈ পেলাই সেনে এনেকৈ এটা কি কৰা হয় ট্ৰেইনিং চাৰ্টিফিকেট আমি দিয়া হয় আমাৰ পি আৰ এণ্টাৰপ্ৰাইজত কোনোবা যদি মেচিন লাগে বা প্লেট লাগে প্লেটটো মিনিমাম কোৱান্টিটি হ'লেহে আমি দিব পাৰোঁ কম কোৱান্টিটি কোনোবা 200, 100, 500 লাগে আহি পেলাই লৈ যাব লাগিব বাকী ইয়াৰ পৰা কুৰিয়াৰক পঠাব পৰা সেনেকৈ সুবিধাও নাই ট্ৰান্সপৰ্ট সুবিধা নাই বহুত দূৰ হয় তাৰ কাৰণে কম বস্তু আমি বেছিকৈ দিয়াই নহয়গৈ অলপ বেছি কোৱান্টিটি যদি হয় আমি নিজৰ গাড়ী আছে নিজৰ গাড়ী গোটেইখিনি ডেলিভাৰী দিয়া হয় আৰু মেচিনটোৰ কাৰণে যদি জানিব বিচাৰে আহি চাব পাৰে আহি কথা পাতিব পাৰে কেনেকুৱা চাইজ সেই চাইজমতে ডিমাণ্ডটো আমাক দিলে আমি ৰেডি কৰি দিওঁ বেছি দাম নহয় আহিলে মানে গোটেইখিনি জানিব পাৰিব ইয়াত আমাৰ মেচিনটোৰ মেনুফেকচাৰ হয় প্লেটৰ মেনুফেকচাৰ হয় ছাপ'জ আপুনি মেচিনটো আমাৰ পৰা লৈ লোৱাৰ পিছত আপোনাৰ মাৰ্কেটটো নাই সেই মাৰ্কেটটোৰ কাৰণে আমি গাইড কৰা হয় যদি আপোনাৰ বিক্ৰী যদি বাহিৰত দিব নোৱাৰে সেইখিনিও মানে আমি ৰি আপোনাৰ পৰা কিনি লোৱা হ'ব আৰু সেইখিনি বস্তু আমি একেলগত পঠাই দিয়া হ'ব আজি আমাৰ বিয়াৰ এণ্টাৰপ্ৰাইজৰ ফেমিলি মিনিমাম আমাৰ হৈ গ'ল আজি জানুৱাৰীৰ পৰা মোটামুটি লিষ্টত দেখাই দিয়া যিকেইটা ফেমিলি আছে সেইটো আমাৰ পৰা মেচিন লৈ পেলাই কাম কৰি আছে মিনিমাম 21 ইউনিট হৈ গ'ল তো সেই 21 ইউনিটত যিমানকেইটা আমাৰ পৰা মেচিন আউট হৈ গ'ল তেওঁলোকে আমাৰ এটা ফিয়াৰ এণ্টাৰপ্ৰাইজত ফেমিলি হ'ল মেচিন দিয়াৰ পিছত আমি টকা পোৱাৰ পিছত তেওঁলোকক মানে এৰি দিয়া নাই কিছুমান পাৰ্টিয়ে বা কোম্পানীয়ে আপোনাক মেচিন দিব মেচিন দিয়াৰ পিছত আপোনাক গুড বাই দিব আৰু আপোনাৰ লগত যোগাযোগ নাথাকিব কিন্তু আমাৰ লগত এনেকুৱা এটা ৰিলেশ্যনশ্বিপ আহে সদায় আপোনাৰ প্লেটটো কেনেকুৱা ফিনিচিং আহি আছে এইটো কেনেকুৱা পেকিং কৰিব লাগে কেনেকুৱা ষ্ট'ৰ কৰিব লাগে ৰ মেটেৰিয়েল কেনেকুৱা টাইমত আপোনাৰ এভেইলেবল হ'ব কেনে কি কিমান কিমান পিচ আপুনি পেকেজ কৰিব মাৰ্কেটত কিমান প্ৰাইচ হ'ব সেই হিচাপে গোটেইখিনি গাইডলাইন কৰা হয় তাৰপিছতো যদি মাৰ্কেটটো তেওঁৰ লগত নাথাকে সেইখিনি আমি 25 হিচাপত লগ কৰি আহিব লাগিব ছাপ'জ ইয়াৰ পৰা আমি গুৱাহাটী বা তেজপুৰ নগাঁও সেইখিনি জেগাৰ পৰা যদি আমি কালেকশ্যন কৰিব লগা হয় মিনিমাম এটা চাইজৰ যদি 1500 পিচ ইয়া 5000 পিচ তিনিটা চিলিণ্ডাৰ হ'লে তিনিটা চাইজৰ যদি 5000 5000 হৈ গ'ল 1500 1500 এটা সৰু গাড়ী এক গাড়ী হৈ গ'ল বলেৰ' পিকআপ তো সেইমতে আমি কালেকশ্যন কৰা হয় লৈ অহা হয় বৰ্তমান আমাৰ পৰা যিমানখিনি জেগাত মিচিং গৈছে বহুত দূৰ দূৰ গৈছে তেতিয়া আমি গাইড কৰি আছোঁ আজি আমাৰ গোৱালপাৰা ডিষ্ট্ৰিক্টতে নাই মেচিন লৈ পেলাই কাম কৰা আজি চাব লাগিলে কামৰূপত আছে অৰুণাচল নাগালেণ্ড ইফালে কাৰ্বি আংলং তাততো ইপিনে আমাৰ কিহত আছে হেৰিয়া ৱেষ্ট বেংগল আছে এটা তেওঁলোককো গাইড কৰি আছোঁ যোৱাত একদিন আহাত একদিন লাগি আছে তেতিয়া মানে যাই পেলাই আমি কাম কৰি দি আছোঁ তেওঁলোকক গাইড কৰি আছোঁ যিমানখিনি আমাৰ লগত কাষ্টমাৰ একেলগ হৈ কাম কৰি আছে তো খুবেই ইণ্টাৰেষ্ট ভাল কাৰো লগত মানে বেয়া কথা বা বেয়া ভাৱ সেইটো আমি পোৱা নাই গতিকে আশা কৰোঁ আমিও লাহে লাহে কামখিনি কৰি আগবাঢ়ি থাকিম তাৰ লগতে কোনোবা ব্যক্তি যদি এইটোৰ বিষয়ে জানিব বিচাৰে মোক কল কৰিব পাৰে মই ডিছক্ৰিপশ্যন বক্সত মোৰ নাম্বাৰটো দি দিওঁ বা ইউটিউবত চাব পাৰা আমাৰ গুগলতো টাইপ কৰি পেলাই চাব পাৰা পিয়াৰ এণ্টাৰপ্ৰাইজ গোৱালপাৰা আসাম গুগলত টাইপ কৰিলে আমাৰ ইয়াৰ ডিটেইলছটো ওলাই যাব আমাৰ ৱেবছাইটো আছে ইণ্ডিয়া মডেল ৱেবছাইটত আছে গোটেইখিনি ৱেবছাইটতো ভিজিট কৰি চাব পাৰি থেংক ইউ